ধূলিকণা মই, কবি চন্দ্ৰধৰ বৰুৱা। যিদিনা মৰিম মই, সেইদিনা বাৰু জগতৰ কেনি হানি হ'ব। মৰিলোনে আছো মই, এই কথাকেনো পৃথিৱীৰ কিমানে জানি হ'ব। মই মৰিলেও দিন গ'লে ৰাতি হ'ব, জোনবেলি ওলাইহে থাকিব। গছত ফুলিব ফুল, বতাহ বলিব, নিজ বাটে নক্ষত্ৰ ঘূৰিব। আজিৰ দৰেই নিতে জগত চলিব, নাই তাত অকণো সংশয়। এই বিশ্ব সংসাৰৰ কোনো নিয়মেৰে লৰচৰ অলপো নহয়। মই নোহোৱাৰ বাবে এই জগতৰ কোনো কাম পৰি নাথাকিব। কামত বিভুৰ এই বিশাল বিশ্বই মই মৰা গমকে নাপাব। অনন্ত বিশ্বৰ অসংখ্য ধূলিৰ এটিমাত্ৰ ধূলিকণা মই। মোৰ অবিহনে এই বিপুল সৃষ্টিৰ কেনিও অকণো হানি নাই।